আৰুতেতৰে হত্যাকাণ্ডৰ ঘটনাৰ সৈতে জড়িত আৰক্ষী বিষয়া দণ্ডাধীক চিকিৎসক সহ সাতজনক ইতিমধ্যে আৰক্ষী গ্ৰেপ্তাৰ কৰিছে তেওঁলোকক আজি আদালততো কিছু সময় পূৰ্বে হাজিৰ কৰোৱা হৈছে এই মুহূৰ্তত আমি দেখুৱালো ভাস্কৰে দেখুৱালে যে আশীৰ্বাদ হাজৰিকাক লৈ যোৱা হৈছে আদালতত হাজিৰ কৰাবৰ বাবে কিন্তু কোট গল আনোৱাৰ হুছেইন আয়োগৰাকী কোট গল তদন্তৰ গাফিলতি কৰাৰ অভিযোগত ইতিমধ্যে তেওঁক নিলম্বন কৰা হৈছে কিন্তু তাৰ পিছৰ পৰা এতিয়ালৈকে তেওঁ পোহৰলৈ অহা নাই তদন্তৰ আওতালৈও অহা নাই কিয় অহা নাই সেয়া এক প্ৰশ্ন নিলম্বিত তদন্তকাৰী বিষয়া আনোৱাৰ হুছেইনক চি আই ডিয়ে কিয় জেৰা চলোৱা নাই বিষয়াগৰাকীক জেৰা চলালে হয়তো আৰু বহু তথ্য পোহৰলৈ আহিব যিহেতু ইতিমধ্যে কোৱাই হৈছে তেওঁ এগৰাকী যিহেতু আয়োগ তেওঁ এগৰাকী আয়োগ হয় গতিকে তেওঁ তদন্তকাৰী বিষয়া তেওঁ ঘটনাস্থলীলৈ গৈছিল তেওঁ তদন্তৰ যি ৰিপৰ্ট তেওঁ দিছিল সেই ৰিপৰ্ট পোৱাৰ পিছত বাকী কেইগৰাকী আৰক্ষীয়ে কেনেধৰণে সমগ্ৰ প্লেন কৰি পেলাইছিল বা কেনেধৰণে মেনেজ হৈ পৰিছিল সেয়া সকলোবোৰ হয়তো এই আয়োগগৰাকীক অৰ্থাৎ তদন্তকাৰী বিষয়াগৰাকীক সুধিলে তদন্তকাৰী আৰক্ষীগৰাকীক তোমাক কৰবা আৰক্ষীগৰাকীক সুধিলে হয়তো সকলোখিনি কথা পোহৰলৈ আহিব অ' চি উৎপল বৰাৰ সম্পত্তিৰ হিচাপ অ' চি উৎপল বৰাৰ পৰা জব্দ হৈছে 48 লাখ টকীয়া এম জি গ্লষ্টাৰ নামৰ এখন বিলাসী গাড়ী চাৰিটা বিলাসী ঘড়ী তেওঁৰ পৰা জব্দ কৰা হৈছে চাৰিটা লেপটপ জব্দ কৰা হৈছে লগতে গুৱাহাটীৰ দুটা স্থানত মাটি থকাৰ তথ্য লাভ কৰিছে চি আই ডিয়ে উল্লেখযোগ্য যে 2013 চনতে চাকৰিত যোগদান কৰিছিল উৎপল বৰাই 2013 চনত যোগদান কৰা উৎপল বৰাৰ সম্পত্তিৰ ক্ষেত্ৰত ইতিমধ্যে গুৱাহাটীৰ দুটা ঠাইত তেওঁৰ মাটি সম্পত্তি আছে সেয়া জানিব পৰা গৈছে আৰু লগতে তেওঁৰ বিলাসী বাহন আছে তেওঁৰ বিলাসী ঘড়ী এয়া ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে খবৰ আৰু আছে সময় বিৰতি